Hello everyone, welcome back to my channel Hima's World. Aji moi apnalukor babe eta boiled chicken recipe loi ahisu. Ei recipe tu totally fat free hoy. Ji hokol manuhe dieting kori ase ba workout kore, teoluke ei recipe tu khube bhal pabo. Ahok sun chao moi ei recipe tu kenedore bonalu. এটো বনাবলৈ মই প্ৰথমতে চিকেন লৈছো 300 গ্ৰাম আৰু এটা আলু এনেদৰে কাটি লৈছো হৰু পিয়াজ এটা এনেদৰে কাটি লৈছো আদা আৰু নহৰু বটা অলপ লৈছো জলকীয়া এটা এনেদৰে কাটি লৈছো নিমখ 1 চামচ চিকেন পাউডাৰ আৰু জালুকৰ গুৰি 1 চামচ লৈছো যেহেতু আজি মই ৰেচিপিটো কুকাৰতে বনাম সো মই 4 কাপ পানী দি পানীখিনি গৰম কৰি লৈছো অলপ টাইম আৰু তাত আদা নহৰুৰ পেষ্টখিনি দি দিছো আদা নহৰুৰ পেষ্টখিনি দিয়াৰ পাছত মই কাটি ৰখা পিয়াজখিনি তাত এড কৰি দিছো আপোনালোকে মোক কমেন্ট কৰি জনাবচোন আপোনালোকে বাৰু চিকেন খাই ভাল পাইনে মই কিন্তু চিকেন খাই বৰ ভাল পাও পিয়াজখিনি এড কৰি হোৱাৰ পাছত মই জলকীয়াটো তাত এড কৰি দিছো আৰু লগালক মই চিকেনখিনি তাত এড কৰি দিছো চিকেনখিনি এড কৰি দিয়াৰ পাছত মই হাতা এখনে এনেদৰে লৰাই দিছো যাতে গুটেখিনি মিক্স হৈ যায় তাৰ পাছত লৰাই হোৱাৰ পাছত তাতে মই আলুখিনি এড কৰি দিছো আলুখিনি এড কৰি হোৱাৰ পাছত মই এনেদৰে লৰাই দিছো আৰু তাৰ পাছতে আপোনালোকে ইচ্ছা কৰিলে ইয়াত যিকোনো মছলা ব্যৱহাৰ কৰিব পাৰে মই চিকেন মছলা দিছো 1 চামচ আৰু সেইখিনি মিক্স কৰি হোৱাৰ মই জালুকৰ গুৰি 1 চামচ তাত এড কৰি দিছো এই ৰেচিপিটো টোটালি ফেট ফ্ৰী হয় আৰু ইয়াত একেবাৰে লো কাৰ্ব থাকে সো জি হকলে ডাইটিং কৰি আছে সেই সকলৰ কাৰণে এই ৰেচিপিটো খুবেই ভাল গুটেখিনি এড কৰি হোৱাৰ পাছত মই নিমখ হোৱাত অনুসৰি দি দিছো আৰু নিমখখিনি দি হোৱাৰ পাছত মই ভালদৰে আকৌ এবাৰ মিক্স কৰি লৈছো আৰু সেইখিনি মিক্স কৰি হোৱাৰ পাছত মই কুকাৰৰ ঢাকোনখন লগাই দিছো আৰু 4টা চিটি অহালৈকে এনেদৰে গেছত থৈ দিছো এয়া চাওক মোৰ চিকেন ৰেডি হৈ গ'ল আৰু চিকেনখিনি মই উলিয়াই অনাৰ পাছত তাত অলপ নেমু স্কুইজ কৰি দিছো এটো অপচনেল হয় আপোনালোকে নিদিলেও একো কথা নাই এয়া চাওক মোৰ বইল চিকেন ৰেচিপি ৰেডি হৈ গ'ল যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে দেন প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত এই ৰেচিপিটো শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই যি ভিডিঅ'ছটো আপোনালোকে নটিফিকেশ্যন পাই থাকে থেংক ইউ